Hey friends, welcome to my YouTube channel. Aru ajir video tu enedore arambho korisu aru ei video clip tu priyanke gomnu pa koi moi mone mone loisilu asolote jutajur mu ghoritut katisile he karone hi mujajur logo jutajur pinhai disile jate nakate aru ei morom laga khomoi khini moi hasi rakhilu aru etia aisu ami juice khabor karone. Good morning, friends. I am going to go to the college of Andheri Station. I am going to go to the Gateway of India. I am going to go to local train. I am going to go to the Mon Asile. I am going to go to the TV serial. I am going to go to the Imani. I am going to go to the Imani. I am going to 7 number gate. I am going to go to the 7 number gate. I am going to go to the train. I am going to go to the 1 minute. I am going to go to the train. I am going to go to the train. প্রিয়ংকর মুখখন সাকসন তার কমন খং উঠি আছিলে কারণ হিমু প্রথমতে কইছিলে যে তুমি কি কয় আমি লোকাল ট্রেনত উঠিব নোৱাৰো কারণ বহুত জলদি গুছি যাব আৰু আমি একো বুজিয়ে নাপাম যেটো আমি একেবাৰে নতুন হয় আৰু যে ইয়াৰে মানুহখিনি যেটো লোকাল মানুহখিনিৰ অভ্যাস আছে তাতে উঠা হে কাৰণে তেওঁলোকে পাৰে আৰু আমি তো নোৱাৰিম কিন্তু মই জিত কৰাৰ কাৰণে হি গল কিন্তু লাষ্টত আমি উঠিব নোৱাৰিলো বহুত বেছি মানুহ আছিলে আৰু ট্রেনখন 1 মিনিট ৰুৱানে গুছিয়ে গল আমি দবা বিচাৰি উঠিবলৈ নাপালো ট্রেনখন গুছি গল আমি আকৌ তি আহি আছো আৰু আহি পেলে তাৰ পৰা উবেৰ লৈছো উবেৰ লৈ এতিয়া আমি গেটৱে অফ ইণ্ডিয়াত গৈ আছো আৰু আমি আছিল আন্ধেৰি ইষ্টত তাৰ পৰা উবেৰ লৈ গেটৱে অফ ইণ্ডিয়া যেতিয়া আহি আছিল এনেকুৱা লাগিছিল যেন আমি গোটেই মুম্বাইখনে প্ৰায় ফুৰি আহিছো কাৰণ মেৰিন ড্ৰাইভ মিউজিয়াম ছত্ৰপতি শিৱাজী ষ্টেচন বেন্দ্ৰা এই সকলোবোৰ আমি পাৰ হৈ আহিছিলোঁ যেতিয়া গেটৱে অফ ইণ্ডিয়াত আহিছিলোঁ আৰু জাৰ্ণিটো দীঘলীয়া আছিলে সেইকাৰণে আমি কিছু কিছু ভিডিঅ' লৈছিলোঁ আৰু ভালো লাগিছিলে আহি আৰু আজি ফাৰ্ষ্ট ডে মুম্বাইৰ ছেকেণ্ড ডেটোত আমি ফুৰিবলৈ আহোঁতে আমাৰ লগত এটা জমনি হ'ল আৰু টিকেটটো মানে আমি লগতে ৰাখিছে প্ৰিয়ংকে যি কৈছে এইটো ঘৰত সজাই থ'বগৈ কাৰণ আমি যিটো লোকেল ট্ৰেইনৰ টিকেট কাটিছিলোঁ টিকেটটো আমাৰ হাততে থাকি গ'ল কাৰণ আমিতো ট্ৰেইনত উঠিবলৈ নাপালোৱে আৰু ভাবিছোঁ এইটো ঘৰত লৈ যাম আৰু মেমৰি হিচাপে থাকি যাব আৰু ই বেলেগক কৈ কৈ সি হাঁহিব বোলে মানে বহুতকে ফোন কৰি লগৰকেইটাক কৈ লগৰ মানে কি আৰু মাহঁতক কৈছে আৰু যে মোৰ আমাৰ লগত এনেকুৱা হ'ল আৰু চবেই হাঁহিছে তাৰপিছতে এতিয়া আমি আহি আছোঁ আহি থাকোঁতে মুম্বাইখন ধুনীয়া ব্ৰিজ পাৰ হৈ আহিছোঁ আৰু সেইখনৰ এটা সৰুকৈ ভিডিঅ' লৈ আছিলোঁ আমি এতিয়া গৈ আছোঁ গেটৱে অফ ইণ্ডিয়াত পামগৈ আৰু আৰু যাওঁতেতো আমি মেৰিন ড্ৰাইভ পাৰ হৈ আহিছোঁ গতিকে গমেই পাইছোঁ কোনফালেদি মানে আহিব লাগিব ওচৰতে হয় আৰু বেছি টাইম নালাগিব আহোঁতে এতিয়া গৈ আছোঁ গেটৱে অফ ইণ্ডিয়াত পামগৈ আৰু আৰু ৰাস্তাটো ভাল লাগিছিলে মানে ৰাস্তাটো নতুন আছিলে আমি যিহেতু এয়াৰপৰ্টৰ পৰা হেৰিয়ত য'ত আমি আছিলোঁ আন্ধেৰি ইষ্ট সেইটো ছাইড বেলেগ হয় আৰু তাৰ পৰা আমাৰ ওচৰত আছিলে জুহু বীচ আৰু এতিয়া আমি তাৰ এটা অপজিট ছাইডত আহি আছোঁ সেইকাৰণে আমি ভালদৰে চাই আহিছোঁ আৰু এতিয়া আমি ফুৰি ফুৰি আহি গেটৱে অফ ইণ্ডিয়াত পাইছোঁহি বুজি পাই মানে পাই নীলাকৈ দুচকুত জুমিচাই জুমিচাই সুধি চালে বা বুজি পাই মানে ৱেলকাম টু গেটৱে অফ ইণ্ডিয়া এতিয়া আমি আহি পালোহি গেটৱে অফ ইণ্ডিয়া আৰু এতিয়া এণ্ট্ৰি কৰিবলৈ লৈছোঁ ইয়াতে এণ্ট্ৰি ফিজ নলয় একো লোৱা নাছিলে কিন্তু চেক কৰিছিলে আমি আমাৰ যিটো বেগ আছিলে আৰু আমাকো খুব ভালদৰে তাতে চেক কৰে আৰু তাৰপিছতে আমি যেতিয়া এণ্ট্ৰি লৈছিলোঁ তেতিয়াই প্ৰায় 50 জনমান ফটোগ্ৰাফাৰ আহিছিলে আৰু ফটো উঠিব নেকি সুধিছিলে আৰু তেতিয়া আমি ফটোবাৰ উঠা নাছিলোঁ লাষ্টৰ ফালে উঠিছিলোঁ দুই এখন সেইখন আপোনালোকক বাৰু দেখুৱাই দিম আৰু এতিয়া আমি ইয়াতে আহি পালোঁ তাৰপিছত দেখিছোঁ যে ফটোগ্ৰাফাৰ এজনৰ লগত কোনোবাই তৰ্ক কৰি আছে কাৰণ তেওঁলোকে যিটো দামত ফটো উঠাম বুলি কয় পিছত অলপ খেলি মেলি কৰে সেইকাৰণে ফাৰ্ষ্টতে আপোনালোক যদি কোনোবা যায় তেতিয়াহ'লে ফটো যদি উঠে প্ৰথমতেই ভালদৰে ফটোগ্ৰাফাৰজনৰ লগত কথা পাতি ল'ব তাৰপিছতে উঠিব কাৰণ তেওঁলোকে ফাৰ্ষ্টতে সকলোখিনি কথা কৈ নিদিয়ে পিছত তাৰপিছত অলপ খেলি মেলি কৰে আৰু এতিয়া এই গেটৱে অফ ইণ্ডিয়াৰ ওচৰতে আছে হোটেল তাজ আৰু হোটেল তাজখন আমি তাৰ পৰাই চালোঁ ভাল লাগিলে দুটা ভিউ বহুত ভাল লাগিলে কিন্তু আমি ব্ৰেকফাষ্ট ভালদৰে কৰি অহা নাছিলোঁ সেইকাৰণে আমাৰ দুইজনীৰে ভোক লাগিছে আৰু এতিয়া আমি দুইজনে গৈ আছোঁ খাবৰ কাৰণে আচলতে উবেৰত আমি আহোঁতেই দেখিছিলোঁ এখন ইটালিয়ান ৰেষ্টুৰেণ্ট দেখিছিলোঁ আৰু ভাবিছোঁ আজি ইটালিয়ান খানাৰে এটা সোৱাদ লওঁ আৰু সেইকাৰণে আমি গৈ আছোঁ
ইমান বেছি তাতে মানুহ আছিলে ৰেষ্টুৰেণ্টখনত আৰু আমি খাই থাকোঁতে আমাৰ ইমানেই ভোক লাগিছিলে আমাৰ মানে ভিডিঅ' উঠোৱাৰ কথা পাহৰিয়ে গ'লোঁ পিছত ইমান বেছি দুখ লাগিছে একো এটা ভিডিঅ' উঠোৱা তাতে নহ'লে আৰু আহি পেলাই এতিয়া প্ৰিয়ংক এটিএমত গৈছে আৰু এতিয়া আমি আহি পালোহি গেট অফ ইণ্ডিয়াৰ ষ্ট্ৰীট ফুড মানে তাৰ সন্মুখত থকা ষ্ট্ৰীট ফুড খাবৰ কাৰণে আৰু চাওকচোন ইমান বেছি মানুহ আছে চ' সকলোৱে খাই আছে তাতে বহুত বেছি ভেৰাইটি আছিলে আৰু ময়ো ফুচকা খালোঁ তাৰপিছতে নাৰিকলৰ পানী জুচ এনেকুৱা ধৰণৰ কিবা কিবি খালোঁ আৰু এতিয়া আকৌ আহি পালোঁহি গেট অফ ইণ্ডিয়া সেইদিনাখন বহুত বেছি ৰ'দ দিছিলে সেইকাৰণে কিয় জানো পানী খাবলৈ বহুত বেছি মানে মন গৈ আছিলে আমি যিহেতু গোৱাৰ পৰা আহিছিলোঁ গোৱাত ৰ'দ দিলোঁ গৰমটো ইমান নালাগে মানে ঘামা যিহেতু নাযায় কিন্তু মুম্বাইত আমি ঘামিছিলোঁ সেইকাৰণে আমাৰ পানী খাই থাকিব মন গৈছিলে আৰু এয়া এতিয়া আমি ইয়াতো নাৰিকলৰ পানী খাই ল'লোঁ তাৰপিছতে এইবাৰ ফাইনেলি আমি গেট অফ ইণ্ডিয়াৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া আমি খাইছিলোঁ ইডলি খালোঁ যিমানখিনি পাৰোঁ খালোঁ আৰু দুয়োটা কিবা কিবি খাইছিলোঁ বাৰু পেটত ভোক নাথাকিলেও মানে ফূৰ্তিতে খাইছিলোঁ আৰু ইমানখিনি মানে ষ্ট্ৰীট ফুড আছিলে ভেৰাইটি আছিলে চ' টেষ্ট ল'ব মন গৈছিলে সেইকাৰণে আমি খাইছিলোঁ আৰু তাৰপিছতে গেট অফ ইণ্ডিয়াৰ সন্মুখতে আমি টেক্সি পাই গৈছিলোঁ মেৰিন ড্ৰাইভ আহিবৰ কাৰণে আৰু আমি টেক্সিত উঠি এতিয়া মেৰিন ড্ৰাইভ পালোঁহি আৰু মেৰিন ড্ৰাইভত আমি প্ৰায় 3 ঘণ্টামান সময় আছিলোঁ ইয়াতে বহিলোঁ আৰু ইয়াৰ সন্মুখত চাওকচোন কাপলছবিলাক বহি আছে আমিও বহিলোঁ বহুত সময় তাতে বহিলোঁ ফটোজ ল'লোঁ আৰু ভিডিঅ'জ ল'লোঁ আৰু ধুনীয়া দৃশ্য আমি চালোঁ বহুত বেছি ভাল লাগিলে আৰু ইমান ধুনীয়া লাগিছে এই দৃশ্যটো চাই বহুত ভাল লাগিলে আমি বহুত সময় গেট কি কয় মেৰিন ড্ৰাইভত কটালোঁ আৰু আজি ৰ'দ কিমান দিছে চাওক আমি যিহেতু দুপৰীয়া আহিছিলোঁ বহুত বেছি ৰ'দ দিছিল আৰু এতিয়া আমি যাবলৈ লৈছোঁ মিউজিয়ামলৈ আৰু যিখন উবেৰত আমি গৈছিলোঁ সেই ড্ৰাইভাৰ দাদাজন বহুত ভাল আছিলে আমি যিহেতু মানে মেৰিন ড্ৰাইভৰ পৰা হোটেললৈ যোৱা ৰাস্তাটোতে মিউজিয়াম আৰু লৈ গৈছিলে আমাক নালানানী উদ্যান বুলি এখনত লৈ গৈছিলে পাৰ্কত আৰু সেই সকলোখিনি পাই যায় সেইকাৰণে দাদাজনে আমাক দেখুৱাই গৈছিলে কিন্তু এটা কথা যে মিউজিয়াম পোৱাৰ আগে আগে মোৰ ফোনটো চুইচ অফ হৈ গ'ল যিহেতু চাৰ্জ নাছিলে আৰু সেইকাৰণে চুইচ অফ হৈ থাকিলে আৰু মই ভিডিঅ'জ বেছি ল'ব নোৱাৰিলোঁ কেমেৰা দুয়োটা লৈছোঁ যদিও এতিয়া কেমেৰাত মানে পিছত দেখাম আৰু সেইখিনি আৰু তাৰপিছতে আমি মিউজিয়ামৰ পৰা আহি গ'লোঁ নালানানী উদ্যানত তাতো অলপ সময় থাকিলোঁ বেছি নহয় 20 মিনিটমান সময় থাকিলোঁ তাৰপিছত আমি গৈ হোটেল পালোঁ আৰু আপোনালোকক মই হোটেলত গৈ লগ পাই আছোঁ এতিয়াতো হোটেল আহি পালোঁহি আজি দিনটোত কি কি কৰিলোঁ সেইখিনিতো আপোনালোকক দেখুৱাইছোৱেই আৰু এতিয়া ভাবিছোঁ অলপ ৰেষ্ট কৰোঁ আচলতে ফুৰি ফুৰি আমনি লাগি গৈছে সেইকাৰণে ভাবিছোঁ এতিয়া অলপ ৰেষ্ট কৰোঁ আৰু শুয়ে থাকোঁ ৰাতি হ'লেই যিহেতু এতিয়া সেইকাৰণে শুই যাম বুলিয়ে ভাবিছোঁ মানে খায়েই আহিছোঁ বাহিৰত সেইখিনি দেখুৱাবলৈকে নহ'লে মোৰ ফোনটো চুইচ অফ হৈ গ'ল আমি মিউজিয়ামতো গৈছিলোঁ সেইখিনিও ল'বলৈ নহ'লে আৰু গৈছিলোঁ এঠাইত নাম আছিলে নানানানী উদ্যান সেইখিনিও দেখুৱাবলৈ নহ'লে কাৰণ মোৰ ফোনটোৱে চুইচ অফ হৈ থাকিলে সেইকাৰণে আৰু এতিয়া ভাবিছোঁ অকণমান ৰেষ্ট লওঁ আৰু খাই আহিছোঁৱেই যেতিয়া অলপ সময় টিভি চাম তাৰপিছতে শুই যাম আৰু আজি আজি দিনটো এনেকৈয়ে পাৰ কৰিলোঁ আৰু কাইলৈ চাওকচোন ক'ত ক'ত ফুৰোঁ কাইলৈ সেইখিনি ফুৰি ল'ম আৰু তাৰপিছত পৰহিলৈতো আমি যামগৈ ঘৰলৈ সেইকাৰণে পৰহিলৈ ফ্লাইট আছে তেতিয়া আমি ঘৰত যামগৈ আৰু কাইলৈ দিনটো ফুৰিম আৰু আজিতো এনেদৰে গ'ল এতিয়া ভাবিছোঁ অকণমান সময় আপোনালোকৰ লগত কথাও পাতোঁ ন মুম্বাই কেনেকুৱা লাগিলে সেই বিষয়েও জনাওঁ আচলতে মুম্বাইত ফুৰিবলৈ আহি ন গুৱাহাটীত থকাৰ দৰে লাগিছে মানে চিটিত ফুৰিবলৈ আহি এনেও মানে ইমান ভাল নালাগে ন টুৰিষ্ট প্লেচবিলাকত গৈয়ে বেছি ভাল লাগে সেইটো মানে এতিয়াহে গম পালোঁ ফুৰাৰ পিছত গম পালোঁ ইয়াতেতো চববিলাক বিজি আৰু আজি আমাৰ লগত এটা বহুত জমনি হ'ল সেইটো আপোনালোকক ক'বলৈ আছে নে কৈছিলোঁ নেকি নে নাই কোৱা কি কয় মই প্ৰিয়ংকক ক'লোঁ বোলে আমি ট্ৰেইনতে যাম তাৰপিছতে ইয়াতে বুজাই দিলে আৰু য'ত মৰ্ণিং ফুড এনেকৈ খাইছিলোঁ ৰাস্তাৰ ওচৰতে তেওঁলোকে বুজাই দিলে যে এনেকৈ যাবা আন্ধেৰী ইষ্ট তাতে মানে কি কয় ষ্টেচন আছে তাৰপিছত আমি তালৈকে গ'লোঁ গৈ পেলাই ফাৰ্ষ্ট ক্লাছৰ টিকেট কাটিছোঁ 2:40 মানকৈ তেনেকৈ কাটিছোঁ কাটি পেলাই ট্ৰেইনত উঠিব নোৱাৰিলে ইমান জল্দি গুচি যায় 1 মিনিটো ৰখোৱা নাই তো আমাৰ অভ্যাসো নাই কোনখন ট্ৰেইন চাই থাকোঁতে চাই থাকোঁতে গুচি গ'ল তেনেদৰে আৰু এতিয়া ৰ'ব কোনোবা আহিছে ভাবিছোঁ কিবা এটা খাওঁ আৰু দুনো ফোনটো লাগে নাই 2000 ফোন কৰিব লাগিছে সেইদিনাখন প্ৰিয়ংকে ফোন কৰিছে তাৰপিছতে ৰং নাম্বাৰ লাগিছে আৰু আমি অৰ্ডাৰ দিছিলোঁ ভাত দাইল এনেকৈ দিছিলোঁ তাৰপিছতে কৈছে মানে বহুত দি দিয়া নাছিলে ফোন কৰি কৈছে 10 লাখ টকা লাগিব দেই 10 লাখ
ৰং নাম্বাৰ লাগিছে বুলি কৈছে তেওঁলোকে, আৰু আজি দেখোন ফোনটো নালাগিলেই।